দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি আজি ডিব্ৰুগড়ৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দাখিল কৰিলে লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ ফুলবাগানৰ পুৰণি হাই স্কুল খেলপথাৰৰ পৰা পদযাত্ৰা কৰি জিলা আয়ুক্ত কাৰ্যালয়ত কেন্দ্ৰীয় মন্ত্ৰী গৰাকীয়ে দাখিল কৰিলে মনোনয়ন মনোনয়ন দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডিব্ৰুগড় সাংসদ ৰামেশ্বৰ তেলী অগপৰ সভাপতি তথা কাৰ্যকৰী সভাপতি ইউপিপিএলৰ মুৰব্বীকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়ক উপস্থিত থাকে লক্ষীমপুৰ লোকসভা সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে সাংসদ প্ৰদান বৰুৱাই মুখ্যমন্ত্ৰীৰ উপস্থিতিত প্ৰদান বৰুৱাই দাখিল কৰিলে মনোনয়ন পত্ৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক তথা সমৰ্থকক লগত লৈ বিশাল ৰেলীৰে মনোনয়ন দাখিল কৰিলে প্ৰদান বৰুৱাই আজি যোৰহাটত কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে দাখিল কৰিলে মনোনয়ন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিধায়ক অখিল গগৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে দলীয় সমৰ্থকক লগত লৈ বিশাল ৰেলীৰে জিলা উপায়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিল কৰে কংগ্ৰেছ সাংসদগৰাকীয়ে অসম জাতীয় পৰিষদৰ দ্বাৰা প্ৰক্ষেপিত বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন ডিব্ৰুগড় চহৰৰ নতুন নিৰ্মালী গাঁৱৰ নন্দলাল বৰগোহাঁই চিটি কলেজৰ সন্মুখৰ পৰা শোভাযাত্ৰা কৰি জিলা উপায়ুক্তৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন কাজিৰঙাতো কংগ্ৰেছৰ প্ৰাৰ্থী ৰোজলিনা টেকিয়াই দাখিল কৰিব মনোনয়ন কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ মনোনয়ন দাখিলত সংগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে সহস্ৰাধিক দলীয় সমৰ্থকে গোলাঘাট জিলা উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিব মনোনয়ন অৰুণাচলৰ আলোত লোকসভা নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে বিজেপি প্ৰাৰ্থী কিৰেণ ৰিজিজুৱে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ উপস্থিতিত দলীয় সমৰ্থকক লগত লৈ বিজেপি প্ৰাৰ্থীগৰাকীয়ে দাখিল কৰিলে মনোনয়ন কাইলৈ শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই দাখিল কৰিব মনোনয়ন মনোনয়ন দাখিলৰ পূৰ্বে সোমবাৰে ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হৈ শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন পত্ৰ প্ৰদানৰ সময়ত সংগ দিলে সভাপতি ভৱেশ কলিতাই কাইলৈ যোৰহাটত সাংসদ তপন কুমাৰ গগৈয়ে দাখিল কৰিব মনোনয়ন পত্ৰ বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন পত্ৰ দাখিলৰ সময়ত তেওঁ সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়কে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে নিৰ্বাচন খেলিবলৈ সাজু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা 2026ত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচন খেলাৰ মন বৰাৰ দলে অনুমতি দিলে 26ত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে খেলিম বুলি সংবাদ মাধ্যমৰ আগত কলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে মই কিয় বিজেপিলৈ যাম বিভিন্ন মাধ্যমত চৰ্চিত প্ৰশ্নৰ উত্তৰ দি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ স্পষ্টীকৰণ মোৰ বিজেপিলৈ যোৱাৰ প্ৰয়োজন নাই ইয়াৰ বিপৰীতে ন্যায় বিচাৰি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ন্যায়ালয়লৈ যোৱাৰ হুংকাৰ দিলে ভূপেন বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ ৰকিবুল হুছেইনৰ 50জন হিমন্ত বিশ্ব শৰ্মাই ৰকিবুলক লৰাব নোৱাৰে বুলি প্ৰত্যাহ্বান বৰ্তমান বিজেপিয়ে গৌৰৱ গগৈৰ ছাঁটোকে বাঘ যেন দেখা বুলি কটাক্ষ কৰিলে ৰকিবুল হুছেইনে গোসাইগাঁৱৰ আমিন কাটা উচাতাৰীৰ জে জে এম ঠিকাদাৰৰ মই মতালী ঠিকাদাৰ জহিৰুল ইছলাম মণ্ডলৰ হঠকাৰী সিদ্ধান্ত বিপদত পেলাইছে বহুকেইটা পৰিয়ালক গৰাকীৰ অনুমতি অবিহনে ঘৰ ৰাজহুৱা কবৰস্থান খেতিপথাৰৰ ওপৰেৰে টানিলে 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাৰ দলগাঁৱৰ এ আই ডি এফৰ বিধায়ক মজিবুৰ ৰহমানৰ বিৰুদ্ধে খঙত অগ্নিশৰ্মা হ'ল এজন প্ৰাৰ্থী দৰং ওদালগুৰি লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীৰে সংঘাত এ আই ডি এফৰ বিধায়ক মজিবুৰ ৰহমানৰ সমষ্টিটোত মাধৱ ৰাজবংশীৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আহ্বান জনোৱাৰ বাবে বিধায়কগৰাকীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ দৌল গোবিন্দ মন্দিৰত উপস্থিত হৈ গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি মঙলবাৰে দৌল গোবিন্দৰ শ্ৰীচৰণত সেৱা লৈ উত্তৰ গুৱাহাটীত নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি প্ৰাৰ্থীগৰাকীয়ে বাক্সাৰ হাউদৰ ভিঠাত 200+ কংগ্ৰেছ কৰ্মীৰ তৃণমূল কংগ্ৰেছত যোগদান কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থী গৌৰীশংকৰ শৰণীয়াৰ উপস্থিতিত দলটোত কৰে যোগদান কংগ্ৰেছ কৰ্মীসকলে এইবাৰ প্ৰমোদ বড়োক তীব্ৰ সমালোচনা বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী বিপিএফ প্ৰধান মহিলাৰীয়ে 17 বছৰে বিটিচিত চৰকাৰ চলাই যি কাম কৰিব নোৱাৰিলে সেয়া প্ৰমোদ বড়োৱে 4 বছৰতে কৰি দেখুৱালে বুলি কটাক্ষ কৰে বিজেপি নেতা ভুৱনেশ্বৰ কলিতাৰ তীব্ৰ কটাক্ষ মঙলদৈ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মাধৱ ৰাজবংশীক লোকসভা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত ভুৱনেশ্বৰ কলিতাই মন্তব্য এইবাৰেই হয়তো নিৰ্বাচন যি নিৰ্বাচনত বিজেপি 100% জয়লাভ কৰিব কংগ্ৰেছ থাকোঁতে মাধৱ ৰাজবংশীক ভুৱনেশ্বৰ কলিতাই টিকট প্ৰদান কৰা বুলি মন্তব্য কৰিছিল তাৰ প্ৰত্যুত্তৰত ভুৱনেশ্বৰ কলিতাই কয় যে মই নিজে কংগ্ৰেছ দলৰ সভাপতি আছিলোঁ তেওঁ মোক টিকট দিছিলে যদি তেওঁ মই শলাগ লৈছোঁ বুলি কটাক্ষ কৰিলে ভুৱনেশ্বৰ কলিতাই পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ কাৰণে কংগ্ৰেছ শেষ হৈছে এফালে ৰাহুল গান্ধী অসমত গৌৰৱ গগৈ গৌৰৱ গগৈ পিতৃ তৰুণ গগৈ তেওঁক জোৰ কৰি ৰাজনীতিত প্ৰৱেশ কৰোৱাৰ বাবেই পৰৱৰ্তী সময়ত ভাঙোন আৰম্ভ হৈছিল কংগ্ৰেছত এই মন্তব্য কৰিলে কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই মণিপুৰত পুনৰ উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰাপত্তা বাহিনীয়ে চলোৱা এই অভিযানত মণিপুৰৰ প্ৰত্যন্ত অঞ্চলৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰাপত্তা বাহিনীৰ এই অভিযানত ভিতৰুৱা অঞ্চলৰ পৰা উদ্ধাৰ কৰে সামগ্ৰীখিনি মহানগৰীৰ কাহিলীপাৰাত আদৰ্শপুৰত চোৰৰ লুটপাট হিমাদ্ৰী শেখৰ দত্ত নামৰ লোকজনৰ ঘৰত চোৰে চলালে লুটপাট চুৰিকাণ্ডৰ দৃশ্য কেমেৰাত বন্দী হৈছে ঘটনাৰ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালে গুৱাহাটীত আৰক্ষীৰ জালত কুখ্যাত মাটিৰ দালাল মনোজ খাকলাৰী বশিষ্ঠ আৰক্ষীয়ে আটক কৰে মনোজ খাকলাৰী দক্ষিণ গাঁৱৰ এঘৰৰ মাটিৰ নামত দালালীৰ অভিযোগ গৃহস্থক ভয় ভাবুকিৰে ঘৰ খালী কৰোৱাৰ অভিযোগ বশিষ্ঠ হাতীগাঁও থানাত মনোজৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ
জখলাবন্ধা থানার লকাপত আসামির আত্মহত্যা লকাপত মৃত্যু হওয়া আসামিজন রাজু নাথ কম্বলের সিপ্লে আত্মহত্যা রাজু নাথর শুক্রবার জখলাবন্ধা আরক্ষী সিমেন্ট ভর্তি ট্রাক চালকক হত্যা করে বাহনখন হাইজেক করার অপরাধত গ্রেপ্তার করেছিল রাজু বাইহাটা চারিআলিত মৃতদেহ উদ্ধার বাইহাটা চারিআলি থানার অন্তর্গত মুক্তাপুরত কৃষ্ণ মন্দিরের সমীপর পথর দাঁতিত উদ্ধার হয়েছে মৃতদেহটো মৃতদেহটো জতিয়া ভাঙার সন্ন্যাসী ঘাটর কিশোর দাসর বলে জানিব পৰা গৈছে কামরূপর গন্ধমৌর ভেলামারি পথারত চুরর অভিযান পথারত থাকা জলসিঞ্চন বিভাগের চারিটাকত পানী যোগান আঁচনির চুরে উঠাই নিলে সোলার প্লেট আর তার এই চুরিকাণ্ডর পিছতে পথারখনত বন্ধ হয়ে পড়েছে পানী যোগান ঘটনা সন্দর্ভত শুৱালকুছি আরক্ষী থানাত এজাহার দাখিল ডবকার মদারতলী কমলা মন্দিরত ড্রাগসর বিরুদ্ধে চলিল অভিযান এই অভিযানত তিনিটা ড্রাগস সরবরাহকারী গ্রেপ্তার করা হয়েছে দ্বিতীয় সরবরাহকারী কেটার পর বিশটা হেরোইন ভর্তি কন্টেইনার তিনিটা মোবাইল এখন স্কুটি আর নগদ 13,000 টাকা জব্দ স্টার ক্যাম্পেইনারে নহয় এবার বিজেপিয়ে তৃণমূল পর্যায়ত ঘরে ঘরে গিয়ে আরম্ভ করেছে প্রচার বিশ্বনাথ বিধানসভা সমষ্টির অন্তর্গত বুহিগাং পঞ্চায়েত রাইজর ঘরে ঘরে গিয়ে বিজেপি প্রার্থী রঞ্জিত দত্তর হয়ে নির্বাচনী প্রচার চলালে বিধায়ক প্রমোদ বরঠাকুরে ধর্মনগর ছোৱালী হাইস্কুলত দুদিনীয়াকৈ আৰম্ভ হৈছে নিৰ্বাচন সম্পৰ্কীয় বিশেষ প্ৰশিক্ষণ মঙলবাৰে আৰম্ভ কৰা এই প্ৰশিক্ষণ কাৰ্যসূচীত ৰাজ্যখনৰ নিৰ্বাচনী দায়িত্বত থকা চৰকাৰী কৰ্মচাৰীসকলে অংশগ্ৰহণ কৰে গোৱালপাৰা ধূপধৰাত চাৰিলেনযুক্ত ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ বৃহৎ অনিয়ম নিৰ্মাণৰ এদিনৰ পিছতে নৰ্দমাৰ শ্লেব খহি পৰাত গুৰুতৰভাৱে আহত হয় শ্ৰমিক শ্লেব নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ অভিযোগ ৰাইজৰ গোৱালপাৰা নৰনাৰায়ণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা এখন বাছ আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত বহুকেইজন যাত্ৰী আহত হয় আহতসকলক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ধেমাজিৰ গহপুৰীয়া গাঁৱত নিশা এখন ব্ৰইলাৰ ফাৰ্মত পৰিল বজ্ৰপাত আৰু এই বজ্ৰপাতত জ্বলি চাৰখাৰ হৈ পৰা সমগ্ৰ ব্ৰইলাৰ ফাৰ্মখন প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী হৈছে এই দৃশ্য মেৰাপানীত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিয়ে ক্ষতি সাধন কৰে ২০খনকৈ গাঁৱৰ বহুকেইটা পৰিয়ালৰ ঘৰ ধুমুহা আৰু শিলাবৃষ্টিত ভাঙি তছনছল বহু মূল্যৱান গছ গছনি বহু খেতিয়কৰ শস্য অনিষ্ট হয় এই ধুমুহাত বৰপেটাবাসীৰ প্ৰাণৰ উৎসৱ হৈছে ফাকুৱা সোমবাৰে নিশাৰে পৰা অহা ধুমুহা শিল বৰষুণে পানী পেলালে বৰপেটাবাসীৰ হোলীৰ আনন্দত নিশাৰে পৰা বৰপেটাত অব্যাহত আছে মুখলধাৰ বৰষুণ নিশাৰ পৰা অহা ধুমুহা শিল বৰষুণৰ ফলত কিছু ম্লান পৰিছে ফুৰিৰ আনন্দ হোলীৰ আনন্দত মতলীয়া বিধায়ক ৰূপ শৰ্মা নগৰ আমলাপতিত সমৰ্থকৰ সৈতে হোলী খেলিলে বিধায়ক ৰূপ শৰ্মাই হোলী খেলাৰ লগতে ঢোল বজাই গীতো গালে বিধায়কগৰাকীয়ে তামোলপুৰৰ নতুন হাউলী দৌলগুৰি ফহুৰা বাৰীত ৱেবেলি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ষাঠি সংখ্যক শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ পালন কৰা হৈছে উল্লেখযোগ্য যে নানা জাতি জনগোষ্ঠীৰে ভৰপূৰ উক্ত অঞ্চলটোৰ সকলোৱে একেলগে সমন্বয়েৰে এই দৌল মহোৎসৱ উদযাপন কৰি আহিছে গহপুৰৰ বিভিন্ন প্ৰান্তৰ লগতে বৰঙাবাৰীতো উদযাপিত হৈছে হোলী উৎসৱ বৰঙাবাৰী মাৰোৱাৰী সমাজৰ উদ্যোগত অনুষ্ঠিত হোৱা হোলী উৎসৱত আনন্দ লৈছে সকলোৱে আবিৰ ৰঙত ৰঙীন হৈছে প্ৰতিগৰাকী মাজুলীৰ গড়মূৰ সৰু সত্ৰত বোকা খেল পৰম্পৰা ৰক্ষা কৰি সত্ৰৰ প্ৰতিগৰাকী বৈষ্ণৱে ইজনে সিজনৰ গাত লগালে বোকা এই বোকা খেলৰ অন্তত গড়মূৰ চামগুৰি আৰু দক্ষিণপাট সত্ৰত ভক্তপ্ৰাণ ৰাইজে মহাপ্ৰভুক সত্ৰৰ চৌদিশে প্ৰদক্ষিণ কৰাই ইজনে সিজনক ফাকু দি উদযাপন কৰিব কুঁৱৰী থিমচং মুকলিৰে আৰম্ভ হ'ল তেজপুৰৰ শ্ৰী শ্ৰী কলীয়া গোসাঁই থানৰ দৌল উৎসৱ তেজপুৰৰ দাঁতি কাষৰীয়া থিয় আটিত অৱস্থিত ঐতিহাসিক কলীয়া গোসাঁই থানত বিহগুৰি আৰু বাঁহবাৰী মৌজাৰ ৰাইজে প্ৰতি বছৰে দৌল উৎসৱ পালন কৰি আহিছে কৃষ্ণ বন্দনাৰে মুখৰিত উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ পাঁচদিনীয়া ফল্গু উৎসৱৰ তৃতীয়টো দিনত দৌল গোবিন্দ মন্দিৰত ভিৰ কৰিছে ভক্ত দৰ্শনাৰ্থীয়ে বহিৰাজ্য দৰ্শনাৰ্থীয়ে আশীষ ল'লে দৌল গোবিন্দ মন্দিৰত হোলীৰ আনন্দৰ মাজতে ৰহাত বিধ্বংসী অগ্নিকাণ্ড ৰহাত চহৰৰ পাঁচ নং ৱাৰ্ডৰ শংকৰজ্যোতি দেৱনাথ নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে অগ্নিকাণ্ড এই অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট হৈছে একাজুৰে ৰাক্ষসমাৰীত ভয়ংকৰ অগ্নিকাণ্ড মঙলবাৰে পুৱাৰ ভাগত বজ্ৰপাতৰ ফলত হোৱা অগ্নিকাণ্ডত ৰাক্ষসমাৰী চেণ্টাৰত পাঁচখন দোকান জ্বলি চাৰখাৰ হয় ইয়াৰে দুখন হোটেল গেলামালৰ দোকান আৰু এখন জোতা চেণ্ডেলৰ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হয় কামাৰ হাতত হিন্দু মুছলমানৰ সম্প্ৰীতি এনাজৰিডাল মজবুত কৰি কবৰস্থানলৈ যোৱাৰ বাট নিৰ্মাণৰ দায়িত্ব ল'লে হিন্দু লোকে আগভাগ লৈ স্থানীয় ৰাইজে গাঁঠিৰ ধন খৰচ কৰি কবৰস্থানলৈ যোৱাৰ বাবে তামাৰ হাতত নিৰ্মাণ কৰিলে পকী দলক দক্ষিণ কামৰূপৰ ৰঙামাটিৰ কেইবাখনো গাঁৱত বিগত কেইবামাহ ধৰি বন্য হস্তীৰ জাকে চলাইছে সন্ত্ৰাস নিশা হলে খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ হাতীৰ জাকে চলাই উপদ্ৰৱ জনাঞ্চলটোৰ পৰা হাতী খেদাত ব্যৰ্থ পথ বিভাগ ৰহাৰ চাপৰ মুখ বৰুৱাবালিত এটা অজগৰ উদ্ধাৰ হৈছে বৰুৱাবালি এখন দলঙৰ সমীপত উদ্ধাৰ হৈছে অজগৰটো স্থানীয় লোকে প্ৰায় 10 ফুট দীঘল অজগৰটো প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক পাছত বন বিভাগে উদ্ধাৰ কৰি নিয়ে অজগৰডাল গুৱাহাটী সৰু সজাই ষ্টেডিয়ামত আজি ভাৰত আৰু আফগানিস্তানৰ মাজত ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল সন্ধিয়া 7 বজাত আৰম্ভ হ'ব খেলখন আজিৰ খেলৰ মুখ্য আকৰ্ষণ হ'ল ভাৰতীয় ফুটবল দলৰ অধিনায়ক সুনীল ছেত্ৰী প্ৰধানমন্ত্ৰীৰ চৰকাৰী বাসগৃহ চৌহদৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰা আপৰ সমৰ্থকক আটক দিল্লী আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক আটক কৰি এখন বাছত উঠাই লৈ যায় দিল্লীৰ পুৰা কেলেংকাৰী গোচৰত কাৰাগাৰত থকা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক মুক্তিৰ দাবী জনাই আপ সমৰ্থকে প্ৰতিবাদ সাব্যস্ত কৰে
প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথৰ পুত্ৰ নকুল নাথে মঙলবাৰে দাখিল কৰিলে মনোনয়ন পত্ৰ। কংগ্ৰেছ নেতা নকুল নাথে মধ্যপ্ৰদেশৰ চিন্দিৱাৰা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হৈ মনোনয়ন পত্ৰ দাখিল কৰে। গোৰখপুৰত হোলী খেলিলে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। গোৰখনাথ মন্দিৰত উপস্থিত হৈ সহস্ৰাধিক ভক্তৰ সৈতে একেলগে হোলী খেলিলে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী। হোলীৰ আনন্দৰ মাজতে দিল্লীত এক চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। 5 আৰু 3 বছৰীয়া সন্তানৰ মাতৃক নৃশংসভাৱে হত্যা কৰে স্বামীয়ে। নিহত মহিলাগৰাকীৰ নাম হৈছে আৰতী। ভক্তবাৰপুৰৰ বলধাৱাৰ কলনীত তীব্ৰ চাঞ্চল্য। ধৃত হত্যাকাৰীটোৰ নাম হৈছে মঞ্জিত। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ দাবী দিল্লীৰ ৰাজ্যিক বিজেপিয়ে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। কেজৰিৱালৰ পদত্যাগৰ দাবী দিল্লী বিধানসভা সচিবালয় ঘেৰাও কৰে বিজেপি সমৰ্থকসকলে। গাজাৰ আল শিফা হস্পিটেলৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ আৰু গোলা বাৰুদ। ইজৰাইল ডিফেন্স ফৰ্চে চলোৱা অভিযানত হাস্পতালখনৰ ভিতৰৰ পৰা উদ্ধাৰ হয় বৃহৎ অস্ত্ৰ ভাণ্ডাৰ, কেইবাটাও AK-47 ৰাইফল, গ্ৰেনেড, বিস্ফোৰক সামগ্ৰী, মৰ্টাৰ আৰু হামাছৰ মুখপত্ৰ উদ্ধাৰ হয়। আলশিফা হস্পিটেলখনৰ MRI কমপ্লেক্সৰ পৰা উদ্ধাৰ কৰিছে বৃহৎ অস্ত্ৰ শস্ত্ৰখিনি। ইজৰাইলী সেনাই ইতিপূৰ্বে হাস্পিটেলখনত হামাছ লুকাই থকাৰ প্ৰমাণ নিশ্চিত কৰিছিল। পৰৱৰ্তী সময়ত আলশিফা হস্পিটেলখন ঘেৰি ধৰিছিল ইজৰাইলী সেনাই। আলশিফা হস্পিটেলৰ তলত পূৰ্বে উদ্ধাৰ হৈছিল হামাছৰ গোপন সুৰংগ। হাস্পিটেলখনক ঢাল হিচাপে ব্যৱহাৰ কৰি হামাছে ইজৰাইলৰ বিৰুদ্ধে চলাই আছিল আক্ৰমণ। কাশ্মীৰৰ গুলমাৰ্গত বৰফৰ শুভ্ৰ আচ্ছাদন। IISM গুলমাৰ্গে দিছে স্কী খেলৰ প্ৰশিক্ষণ। গুলমাৰ্গত বৰফত বহুজনে গ্ৰহণ কৰিছে স্কি প্ৰশিক্ষণ। ইণ্ডিয়ান ইনষ্টিটিউচনছ অফ স্কিং এণ্ড মাউণ্টেইনিং এই প্ৰদান কৰিছে এই প্ৰশিক্ষণ। পাকিস্তানৰ সামৰিক বিমানবন্দৰত বিদ্ৰোহীৰ আক্ৰমণ। তুৰ্বকস্থিত নৌসেনাৰ বিমানবন্দৰ PNS চিদ্দিকিত আক্ৰমণ। পাক নিৰাপত্তাৰক্ষীৰ গুলীত BLA-ৰ 4গৰাকী সদস্য নিহত হোৱা বুলি দাবী। উখল মাখল ৰহাৰ ঐতিহাসিক মঠৰ থান। দেওবাৰৰ পৰা ছদিনীয়া কাৰ্যসূচীৰে ঐতিহ্যমণ্ডিত থানখনত অনুষ্ঠিত হৈছে 121 সংখ্যক দৌল যাত্ৰা মহোৎসৱ। উত্তোলন কৰা হ'ল 121খন ধৰ্মধ্বজা। শোণিতপুৰৰ ৰঙাপাৰা দৌল উৎসৱ। ৰং বিৰঙৰ আবি লৈ ৰাইজে খেলিলে ৰঙৰ উৎসৱ হোলী। ৰঙাপাৰাৰ সোণাজুলি নাথগাঁও ৰাইজে পৰম্পৰাগতভাৱে পৰম্পৰা ৰক্ষা কৰি এইবেলিও দৌল উৎসৱ পালন কৰে। ডিগবৈ চহৰত হোলীৰ আনন্দ। মাৰোৱাৰী সমাজৰ সকলো লোকে একত্ৰিত হৈ পালন কৰিলে হোলী। কণ কণ শিশুসকলৰ সৈতে হোলী খেলিবলৈ ওলাই আহিল মহিলা আৰু যুৱতীসকল। কাজিৰঙাৰ বংশীবাদন মন্দিৰত দৌল উৎসৱ। কেইবাখনো গাঁৱৰ শতাধিক ৰাইজে সমূহীয়াকৈ আয়োজন কৰা এই দৌল উৎসৱত জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে অংশগ্ৰহণ কৰে। এই উৎসৱ উপলক্ষে নাম কীৰ্তন ভাওনাৰো আয়োজন কৰা হয়। বৰপেটা ৰোড কেন্দ্ৰীয় ৰবীন্দ্ৰ স্মৃতি মঞ্চৰ বিদ্যুগত বসন্ত উৎসৱ উদযাপন। বসন্ত উৎসৱ উপলক্ষে উলিওৱা হ'ল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। শোভাযাত্ৰাত অংশ ল'লে সকলোকে। কোকৰাঝাৰত পূৰ্বাচা মহিলা সমিতিৰ বিদ্যুগত DN হিম্মত সিংকা হাইস্কুল খেলপথাৰত উলহ মালহেৰে বসন্ত উৎসৱ উদযাপন কৰা হয়। বসন্ত উৎসৱৰ উৎসৱমুখৰ পৰিৱেশত ভিন্ন ৰঙী ফাকু ৰঙৰ সমাহাৰ ঘটাই পৰিৱেশন কৰা হয় নৃত্যগীত। ৰঙিয়াৰ বঙালীকুচি ৰাজহুৱা দৌল মন্দিৰত দৌল মহোৎসৱ উদযাপন। 24 মাৰ্চৰ পৰা 26 মাৰ্চলৈ 3দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে দৌল মহোৎসৱ। সজাই পৰা তোলা হৈছে বঙালীকুচি ৰাজহুৱা দৌল মন্দিৰ। মঙলবাৰে গুৱাহাটীত ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল। ভাৰত আৰু আফগানিস্তানৰ মাজত ফুটবলৰ মহাৰণ। হাই ভল্টেজ মেচখনক লৈ আশাবাদী ভাৰতীয় দলৰ অধিনায়ক সুনীল ছেত্ৰী। মঙলবাৰে সন্ধিয়া 7 বজাত আৰম্ভ হ'ব ভাৰত আফগানিস্তানৰ হাই ভল্টেজ মেচ। উৎসাহজনক খেলখনৰ টিকটৰ বিক্ৰী হৈছে। মঙলবাৰে গুৱাহাটী খেলৰ মুখ্য আকৰ্ষণ হ'ল সুনীল ছেত্ৰী। গোৱালপাৰাৰ মাটিয়া আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। দুটা ড্ৰাগছ পেডাৰসহ 50টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ হৈছে। জব্দ কৰা ড্ৰাগছৰ মূল্য প্ৰায় 80,000 টকা। ধৃত মিজানুৰ ৰহমান আৰু আকবৰ আলী। তাৰ বিৰুদ্ধে অব্যাহত আছো ক্ষোভ আৰু প্ৰতিক্ৰিয়া। নাগৰিকত্ব সংশোধনী আইনক সাম্প্ৰদায়িক আখ্যা আছু সভাপতি উৎপল শৰ্মাৰ। কা অসমৰ সংস্কৃতিৰ কাৰণে ভয়াৱহ বুলিও মন্তব্য কৰিলে আছু সভাপতিয়ে। মহানগৰীৰ লালুংগাঁৱত ASTC বাছৰ খুন্দাত এগৰাকী মহিলাৰ মৃত্যু। ঘাইপথ পাৰ হোৱাৰ সময়তে মহিলাক মহতিয়ালৈ গ'ল বাছখনে। কিলাৰ হাইৱে পৰিণত মহানগৰীৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথ আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো। নগৰ ননৈ থৈংকুচিত গৰু চোৰৰ অঘটন। পলাবলৈ লওঁতে দুৰ্ঘটনাত পতিত। গৰু চুৰি কৰিবলৈ অহা দুখনকৈ বিলাসী বাহন। ৰাইজে আৱদ্ধ কৰিছিল বিলাসী বাহনত অহা গৰু চুৰি দলটোক। দুটা গৰু চোৰক আটক কৰা হৈছে। পলালে আন 4টা গৰু চোৰ।
নির্বাচনের প্রাক্ষণত চাপরত মারণাস্ত্রর ঝঞ্ঝলনি চাপরর ধীরঘাটত পিস্তল সহ এজন যুবকক গ্রেপ্তার করা হয়েছে ধৃত যুবকজন আলুরভুই বরগুলার মিজানুর রহমান মিজানুরের পর 7.6 mm পিস্তল সহ চারি যায় গুলি জব্দ করা হয়েছে ধৃত যুবকজনক মারাথন জেরা চলাই থাকা হয়েছে টামারহাটত পথ দুর্ঘটনাত আহত তিনিজন লোক টামারহাটৰ কুমারগঞ্জত দুর্ঘটনাত পতিত মিনি মহিন্দ্রা যাত্রীবাহী বাহন নির্মীয়মান 127 বি রাষ্ট্র ঘাইপথৰ কালভার্টত খুন্দার মারে যাত্রীবাহী বাহন করে আহত সকলক চিকিৎসালয় ভর্তি আপৰ বিৰুদ্ধে খালিস্তানী নেতাৰ বিস্ফোৰণ 2014 চনৰ পৰা 2022 চনৰ ভিতৰত খালিস্তানী গোটে 100 কোটিৰো অধিক টকা যোগান ধৰাৰ অভিযোগ এছ এফ জেৰ মুৰব্বী পান্নুনে কৰিছে এই দাবী দেবেন্দ্ৰ পাল সিং ভুল্লাৰক মুকলিৰ প্ৰস্তাৱ দিছিল কেজৰিৱালে বিশ্বৰ শিক্ষিত সন্ত্ৰাসবাদী তালিকাত অন্তৰ্ভুক্ত হৈছে কেইবাগৰাকীও মোষ্ট ৱান্টেড সন্ত্ৰাসবাদীৰ নাম ভাৰতকে ধৰি আফগানিস্তান পাকিস্তান মধ্যপ্ৰাচ্য আৰু ইউৰোপৰ কেইবাগৰাকীও সন্ত্ৰাসবাদীৰ নাম অন্তৰ্ভুক্ত হৈছে এই তালিকাত কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে আপৰ হলি বৰ্জন ৰং নলওঁ হলি উদযাপন নকৰোঁ বুলি ঘোষণা মন্ত্ৰীয়ে আদিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰৰ পাছত আপে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ গুজৰাটৰ পোৰবন্দৰৰ 50 কিলোমিটাৰ দূৰত্বৰ সাগৰৰ পৰা 5 জন মাছমৰীয়াক উদ্ধাৰ কৰা হৈছে নাওসহ ডুব গৈছিল নাৱৰীয়া কেইজন উদ্ধাৰৰ পাছতে চিকিৎসা প্ৰদান কৰা হয় নাৱৰীয়াসকলক হোলীৰ আনন্দৰ মাজতে উজ্জয়িনী মন্দিৰত জুই উজ্জয়িনী মহাকাল মন্দিৰৰ গৰ্ভগৃহত আৰতিৰ সময়ত অগ্নিকাণ্ড অগ্নিকাণ্ডত আহত অতি কমেও 13 জন লোক আহতসকলৰ মাজত 5 গৰাকী পুৰোহিত চিকিৎসালয়ত অগ্নিকাণ্ডত আহতসকলৰ খবৰ ল'লে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত হ'ল ৰাজ্যখনৰ মন্ত্ৰী কৈলাশ বিজয়বৰ্গীয় ইন্দোৰ হাস্পতালত চিকিৎসাধীন আহতসকল দিল্লীৰ আলিপুৰত ভয়ংকৰ অগ্নিকাণ্ড ফ্ৰিজ আৰু কাপোৰৰ গুদামত বিধ্বংসী জুই আলিপুৰৰ এটা কাৰখানাত সংঘটিত হ'ল ভয়ংকৰ অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীৰ 34খন বাহনেৰে জুই নিৰ্বাপন কংগ্ৰেছে প্ৰকাশ কৰিলে 6ষ্ঠখন প্ৰাৰ্থী তালিকা লোকসভা নির্বাচনের 5 জনীয়া তালিকা প্রকাশ করলে কংগ্রেসে রাজস্থানের 4টা আর তামিলনাড়ুর 1টা সমষ্টির প্রার্থী ঘোষণা করেছে দলটোয়ে ধেমাজি বিজেপির যোগদান সভা বিভিন্ন রাজনৈতিক দলের প্রায় 3 শতাধিক লোকের যোগদান করে বিজেপি ধেমাজি জেলার বিজেপির মুখ্য কার্যালয় যোগদান কার্যসূচী দৌলগোবিন্দ মন্দিরৰ দৌলোৎসৱত অংশগ্ৰহণ অভিনেত্ৰী সাধনা দাসৰ জীয়ৰী বোৱাৰীৰ সৈতে হোলী গীত গালে অভিনেত্ৰীগৰাকীয়ে দৌল উৎসৱত অংশ লৈ অভিভূত হৈ পৰিল সাধনা দাস জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা ইভিএমৰ ভিভিপেট মেচিন অন্তৰ্ধান হোৱাৰ অভিযোগ ওদালগুৰি জিলা আপৰ গণনাৰ সময়তে ভেৰগাঁও সমষ্টিৰ এটা ভিভিপেট মেচিন কম ওলোৱাত প্ৰতিক্ৰিয়া দলটো সামাজিক মাধ্যমত ভাইৰেল ভূটানৰ ৰজা জিগমে খেচাৰ নাম গোৱেল ৱাংচুক আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কেইখনমান বিশেষ ফটো ৱাংচুকে লিংকনা প্ৰসাদত আহাৰ গ্ৰহণৰ বাবে নিমন্ত্ৰণ জনাইছিল প্ৰধানমন্ত্ৰীগৰাকীক আৰু শেহতীয়াকৈ মোদীয়ে দুদিনীয়া সূচীৰে ভ্ৰমণ কৰিছিল দেশখন পুনৰ বিজেপিৰ 37জন সাংসদৰ প্ৰাৰ্থিত্ব বৰ্তন কৰা হৈছে টিকট বঞ্চিত 9জন সাংসদ উত্তৰ প্ৰদেশৰ 5জন গুজৰাটৰ 4জন উৰিষ্যাৰ বিহাৰ কৰ্ণাটক আৰু ঝাৰখণ্ডৰ 3গৰাকীকৈ সাংসদে টিকট নাপালে বিজেপিয়ে প্ৰকাশ কৰিলে 111জনীয়া পঞ্চমখন প্ৰাৰ্থী তালিকা আই পি এছ পদ ত্যাগ কৰিও বাক্সাৰত প্ৰাৰ্থিত্ব নাপালে আনন্দ মিশ্ৰাই আনন্দ মিশ্ৰাই আই পি এছ পদ ত্যাগ কৰি যিহেতু তেওঁ উভতি গৈছিল তেওঁৰ নিজৰ ঘৰলৈ গৃহ ৰাজ্যলৈ তেওঁ উভতি গৈছিলে আৰু এটা আশা প্ৰকাশ কৰা হৈছিলে যে তেওঁ নিৰ্বাচনত উপতীৰ্ণ হ'ব কিন্তু তেনেকুৱা নহ'ল তেওঁ বাক্সাৰৰ পৰা টিকট নাপালে বাক্সাৰ প্ৰাৰ্থিত্ব তেওঁ নাপালে কিন্তু তাৰ বিপৰীতে আকৌ বিজেপিত যোগ দিয়ে নবীন জিন্দালে টিকট লাভ কৰিলে মান্দিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব অভিনেত্ৰী কাংনা ৰাণাৱতে আৰু কাংনা ৰাণাৱত যিহেতু পূৰ্বৰে পৰা তেওঁ বিজেপিৰ প্ৰতি তেওঁ ধাৱমান আছিলে বা বিজেপিৰ তেওঁ সমৰ্থক আছিলে আৰু এইবাৰে তেওঁ নিজেও নিৰ্বাচন খেলিব করিমগঞ্জত এতিয়া আৰম্ভ হৈছে বিজেপিৰ ইফতাৰৰ ৰাজনীতি করিমগঞ্জ সমষ্টিত সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰাৰ লক্ষ্যৰে বিজেপিয়ে ইফতাৰ পাৰ্টি দিছে হাইলাকান্দি বিজেপি সংখ্যালঘু মৰ্চাই আয়োজন কৰা ইফতাৰ পাৰ্টিত যোগদান কৰি ভোট ভিক্ষা বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্টৰ আৰু কমলাক্ষ দেৱ পুৰকাষ্টৰ সেই ইফতাৰ পাৰ্টিত যোগদান কৰিছে আৰু লগতে কমলাক্ষ দেৱ পুৰকাষ্টৰ কিন্তু বিজেপিৰ বাবে ভোট বিচাৰিছে ভোট ভিক্ষা কৰিছে আৰু এতিয়াও কংগ্ৰেছতে আছে কমলাক্ষ দেৱ পুৰকাষ্টৰ কিন্তু নিৰ্বাচনৰ এই সময়ছোৱাত তেওঁ বিজেপিৰ হৈ তেওঁ প্ৰচাৰ চলাই আছে কাৰণ তেওঁ পূৰ্বতে কৈছিলে যে মই কংগ্ৰেছতে থাকিম কিন্তু মই যিহেতু হাৰি হিমো যে বিজেপি গতিকে মই অন্তৰেৰে বিজেপি সেইবাবে মই বিজেপিৰ হৈ প্ৰচাৰ চলাই যাম দৰং ওদালগুৰি লোকসভা সমষ্টিত অপৰূপ সুৰক্ষা সমিতিয়ে প্ৰাৰ্থী ঘোষণা কৰিছে ডেনিয়েল মাৰ্ডি দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থিত্ব হোলীৰ পিছতে ঘোষণা কৰিব কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী তামুলপুৰ জিলাৰ গুৰেশ্বৰত সংবাদমেলযোগে ঘোষণা কৰিছে প্ৰাৰ্থীৰ নাম
কোকরাঝাৰ লোকসভা সমষ্টি জয় দাপি তৃণমূল কংগ্ৰেছৰ পাৰ্টি গৌৰী শংকৰ হৰণীয়া কোকরাঝাৰ সমষ্টি ৰাইজে বিজেপি ইউপিপিএল তথা বৰ্তমানৰ সাংসদ নবকুমাৰ হৰণীয়াৰ পৰা বিকল্প বিচাৰিছে বুলি তামুলপুৰত মন্তব্য কৰিছে পাৰ্টিগৰাকীয়ে আৰু ভোট ভিক্ষাৰ মাজতে নিৰ্বাচনী পাৰ্টিসকলৰ ঝুমুৰ নৃত্য দেখিবলৈ পোৱা গৈছে বাগিচাই বাগিচাই নিৰ্বাচনী প্ৰচাৰ চলাইছে শোণিতপুৰৰ কংগ্ৰেছ পাৰ্টী প্ৰেমলাল গঞ্জুৱে দেৰিং চাহ বাগিচাত ঝুমু গাই ভোট বিচাৰিলে প্ৰেমলালে তেওঁ এটা কথা উল্লেখ কৰিছে যে মোৰ টকা পইচা নাই মই দুখীয়া মানুহ কিন্তু মই ৰাইজৰ মানুহ সেইবাবে মই ৰাইজৰ ওচৰলৈ যাম আৰু ৰাইজৰ মাজলৈ গৈ তেওঁ ঝুমুৰ নাচিছে ৰাইজৰ সৈতে তেওঁ কথা পাতিছে আৰু কিন্তু তাৰ মাজতে যিহেতু এটা কথা ওলাইছে কালি এটা ফোন কল আৰু এটা ফোন কলতে তেওঁ গেৰুৱা হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰেমলাল গঞ্জুৰ কথা উল্লেখ কৰিছে মাত্ৰ এটা ফোন কলৰ প্ৰয়োজন প্ৰেমলালগঞ্জ অতি সোনকালে গেৰুৱা হ'ব অৰ্থাৎ বিজেপি হ'ব সেই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে অপেক্ষা কৰিব লাগিব কিছুদিনলৈ কিন্তু তাৰ বিপৰীতে প্ৰেমলালগঞ্জে এনেধৰণে প্ৰচাৰ কৰি আছে তেওঁ নাচি বাগি ঝুমু গাই প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে ওৰাঙত বিপিএফৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ প্ৰতিটো ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ অভিযানত বিপিএফ কৰ্মীসকল ব্যস্ত হৈ পৰিছে দৰং ওদালগুৰি পাৰ্টী দুৰ্গা দাসগৰুক ভোট প্ৰদানৰ আহ্বান এঘাৰ চলো কাৰ্যসূচী দৰং ওদালগুৰি লোকসভা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াক জয়ী কৰাবলৈ তৎপৰ এতিয়া বিজেপি গাঁৱে গাঁৱে দলীয় কৰ্মীসকলক লৈ অনুষ্ঠিত হৈছে কাৰ্যকৰ্তা সভা 47 নং মাজবাট বিধানসভা সমষ্টিত প্ৰচাৰ বিজেপি দলৰ কাৰ্যকৰ্তাসকলৰ মহাগড়ৰ পঞ্চায়তে পঞ্চায়তে ভোট ভিক্ষা মন্ত্ৰী তপন কুমাৰ গগৈ 2-3 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী ডিমৌ সমষ্টিৰ নগৰ মহল পঞ্চায়ত দিচাংপাৰ বেদবাৰী লাচি খেলুৱা লাকুৱা খিলাকুটি গড়গাঁও পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ ইফালে অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছতে আপে প্ৰতিবাদ অব্যাহত ৰাখিছে অসমতো ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে নতুন দিল্লীত প্ৰতিবাদ তীব্ৰতৰ হৈ পৰিছে অসমৰ বিলাসীপাৰাত কালি আম আদমী পাৰ্টীয়ে হাতে হাতে মোবাইল টৰ্চ জ্বলাই সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ বিলাসীপাৰাৰ গান্ধী চকত ধুবুৰী জিলা সমিতিয়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে ভোটাৰক সজাগ কৰিছে টিপলেন এলেকাই ভোটাৰৰ মাজত সজাগতা বৃদ্ধিৰ লক্ষ্যৰে শিক্ষাৰ্থীৰ মাজত অনুষ্ঠিত কৰিলে আলপনা প্ৰতিযোগিতা ভোটাৰক সজাগ কৰাৰ উদ্দেশ্যে ব্ৰেণ্ড কেম্পেইনাৰ হিচাপে নিয়োগ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী টিপলেন সোণাইগুৰিত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কালাপাহাৰ ব্লক কংগ্ৰেছ কমিটিৰ সভাপতি শ্ৰী বিদ্যেশ্বৰ ৰায়ৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখনত অৰ্ধ শতাধিক জনজাতীয় যুৱক যুৱতী পুৰুষ মহিলাই অংশগ্ৰহণ কৰে নিৰ্বাচনৰ পূৰ্বে এতিয়া চৰ্চাত আছে অসমৰ এনেকুৱা এখন গাঁও যিখন গাঁৱত আছে 300টা পৰিয়াল 1200 সদস্য আছে আদৰ্শ কৃষক প্ৰয়াত ৰণ বাহাদুৰ থাপাৰ গাঁও হৈছে নেপালী পাম ৰণ বাহাদুৰ থাপাৰ পত্নী আছিলে 5গৰাকী আৰু সেই 5গৰাকী পত্নী আৰু এতিয়া যিকেইটা পৰিয়াল তাত থাকে আটাইকেইটা পৰিয়ালে হৈছে ৰণ বাহাদুৰ থাপাৰ কিন্তু তেওঁলোকে আজিকো প্ৰতি উন্নয়নৰ মুখ দেখা নাই চৰকাৰ আহিল চৰকাৰ গ'ল কিন্তু তেওঁলোকৰ বাবে যিখিনি সুবিধাসন্মত হ'ব লাগিছিলে বা আঁচনি একো আঁচনি তেওঁলোকক আজিলৈকে ঢুকি নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে এই 1200গৰাকী সদস্যই কিন্তু তেওঁলোকৰ মাজলৈ প্ৰত্যেকগৰাকী প্ৰাৰ্থী আহে আৰু আহি তেওঁলোকক ভোট ভিক্ষাও কৰে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ৰুদ্ৰাক্ষ চপিছে হোলী উৎসৱৰ পুৱাই গোৰখপুৰৰ গোৰখনাথ মন্দিৰত পুৱাই ৰুদ্ৰাক্ষ চপিছে পূজাত যোগী আদিত্যনাথ ব্যস্ত হৈ পৰে ছিকিমৰ 32টা বিধানসভা সমষ্টিৰ বাবে প্ৰাৰ্থী তালিকা ঘোষণা কৰে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই একমাত্ৰ প্ৰাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ 15জন বিধায়কেও লোকসভা সমষ্টিটো প্ৰাৰ্থী ঘোষণা দলটোৰ গোৱালপাৰা জিলাৰ লক্ষীপুৰত এটা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে লক্ষীপুৰৰ শিমলুবাৰী পথৰ মাজত মৃতদেহটো উদ্ধাৰ হৈছে মৃত লোকজন বাটাবাৰী গাঁৱৰ কবাদ আলী লোকজনক কোনো লোকে হত্যা কৰাৰ অভিযোগ আছে আৰু স্থানীয় ৰাইজৰ সন্দেহ যে কোনো লোকে হত্যা কৰি তাত মৃতদেহ পেলাই থৈ গৈছে মহানগৰীৰ ফাঁচি বজাৰত কালি হোলীৰ উন্মাদনা এনেধৰণে দেখিবলৈ পোৱা গৈছিল ডি জে তালে তালে ৰেইন ডান্সত সকলো ব্যস্ত হৈ পৰিছিল হোলী উৎসৱক লৈ লোকাৰণ্য হৈ পৰিছে ফাঁচি বজাৰ আৰু পৰম্পৰা ৰক্ষা কৰি ফাঁচি বজাৰত প্ৰত্যেক বছৰে এনেধৰণে দেখিবলৈ পোৱা যায় ৰেইন ডান্স এইবেলি ব্যতিক্ৰম নহয় পৰস্পৰক ফাকু সানি উপভোগ কৰিলে হোলীৰ আনন্দ ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ